হ্যালো মাই ডিয়াৰ ষ্টুডেণ্টছ, আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰতিগৰাকী পৰীক্ষাৰ্থীলৈ মোৰ তৰফৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আজি আমি এই ভিডিঅ'টিত 2022 চনৰ মানে আগন্তুক যি হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত হ'ব সেই পৰীক্ষাৰ বাবে সাধাৰণ বিজ্ঞান বিষয়ৰ 15 নম্বৰ যিটো পাঠ আছে, 15 নম্বৰ পাঠটি আছে দিয়া আছে আমাৰ পৰিৱেশ, এই পাঠটিৰ পৰা যিবিলাক প্ৰশ্ন হোৱাৰ সম্ভাৱনা বহুত বেছি আছে সেই প্ৰশ্নসমূহ ইয়াত যুগুত কৰা হৈছে। তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈ চাবা, নিশ্চয়কৈ উপকৃত হ'ব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে মোৰ ইউটিউব চেনেল নুৰুল আলম নাজুলৈ আন্তৰিক স্বাগতম জনাইছোঁ। যদিহে তোমালোকে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটি চাই আছা, চেনেলটি ছাবস্ক্রাইব কৰিব বুলি আশা থাকিল আৰু ভিডিঅ'সমূহ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবা। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ যি ব্লু প্ৰিণ্ট আছে সেই ব্লু প্ৰিণ্টৰ তথ্যমতে আমাৰ এই পাঠটিৰ পৰা সৰ্বমুঠ 4 নম্বৰ দিয়া থাকিব। 2-2 নম্বৰৰ 2টা প্ৰশ্ন আমাক দিয়া থাকিব, সৰ্বমুঠ 4 নম্বৰ। গতিকে 15 নম্বৰ পাঠৰ পৰা আমি গম পালোঁ যে ইয়াৰ পৰা সৰ্বমুঠ আমাক 4 নম্বৰ প্ৰশ্ন দিয়া থাকিব। তোমালোকে পাঠটি যিহেতু একেবাৰে কমকৈ দিয়া আছে, যিহেতু ৰিডিউচ চিলেবাছ মতে একেবাৰে কমকৈ দিয়া আছে, সেইখিনিৰ পৰা তোমালোকে অলপ বিতংভাৱে পঢ়ি ল'বা, নিশ্চয়কৈ 4 নম্বৰ তোমালোকে লাভ কৰিব পাৰিবা। আহাচোন বাৰু দৰকাৰী প্ৰশ্নসমূহ জানি লওঁ। প্ৰথম প্ৰশ্ন দি আছে, পৰিস্থিতিতন্ত্ৰত বিয়োজকৰ যি ভূমিকা আছে সেই ভূমিকা কি? পৰিস্থিতিতন্ত্ৰত বিয়োজকৰ ভূমিকা কি? আমাক ইয়াতে 2 নম্বৰ দিব, কাৰণ ইয়াতে প্ৰতিটো প্ৰশ্নে 2 নম্বৰ হ'ব, 2 নম্বৰৰ 2টা প্ৰশ্ন হ'ব। পৰৱৰ্তী প্ৰশ্ন, এটা পৰিস্থিতিতন্ত্ৰত শক্তিৰ পৰিবহণৰ চিত্ৰ অঁকা। এটা পৰিস্থিতিতন্ত্ৰত শক্তিৰ যি পৰিবহণ থাকে তাৰ চিত্ৰ আঁকিব দিছে। পৰৱৰ্তী প্ৰশ্ন, পৌষ্টিক স্তৰ কি? এটা সংজ্ঞা লিখিব লাগিব, খাদ্য শৃংখল এটাৰ পৌষ্টিক স্তৰসমূহ বৰ্ণনা কৰা। কেতিয়াবা আমাক পৌষ্টিক স্তৰ কি ইয়াতে আমাক 2 নম্বৰ দিব পাৰে আৰু পিছৰ খণ্ড আমাক বেলেগকৈ দিব পাৰে, খাদ্য শৃংখল এটাৰ পৌষ্টিক স্তৰসমূহ কি কি সেইটো বৰ্ণনা কৰি দিলে আমাক হয়তো ছেপাৰেটকৈ 2 মাৰ্কছ থাকিব পাৰে। গতিকে এতিয়া বৰ্তমান আমাক ইয়াতে 1+1 হৈ আছে, 2 মাৰ্কছ হ'ব। পৰৱৰ্তী প্ৰশ্ন আমি আগবাঢ়িছোঁ, জৈৱ বা জীৱ অনিম্নীকৰণ পদাৰ্থই পৰিৱেশত পেলাব পৰা যিকোনো 2টা সম্ভাৱনাৰ বিষয়ে লিখিব লাগে। কেতিয়াবা জৈৱ অনিম্নীকৰণ দিব পাৰে বা জীৱ অনিম্নীকৰণ বুলি দিব পাৰে, আৰু ইয়াৰ কি হ'ব পাৰে, যিকোনো 2টা সম্ভাৱনা আমাৰ পৰিৱেশত কেনেধৰণৰ প্ৰভাৱ পেলাব পাৰে, আমি যিকোনো 2টা সম্ভাৱনাৰ বিষয়ে আমি লিখিলে আমি ইয়াত সম্পূৰ্ণ 2 নম্বৰ লাভ কৰিম। পৰৱৰ্তী প্ৰশ্ন, পৰিস্থিতিতন্ত্ৰ কি বা পৰিস্থিতিতন্ত্ৰ কাক বোলে, ইয়াৰ উপাদানসমূহ, ইয়াৰ উপাদানবিলাক কি কি? ইয়াত আমাক এইটোত আমাক 2 নম্বৰ ছেপাৰেটকৈ দিব পাৰে, পৰিস্থিতিতন্ত্ৰ বুলিলে কি বুজা বা কাক বোলে, আৰু ইয়াৰ পৰিস্থিতিতন্ত্ৰ উপাদানসমূহ কি কি সেইখিনি উপাদানকেইটা লিখিলেও আমাক কেতিয়াবা 2 নম্বৰ দিব পাৰে, বা আমাক এনেকৈ দিব পাৰে, পৰিস্থিতিতন্ত্ৰ কি ইয়াতে 1 মাৰ্কছ আৰু আমাক ইয়াৰ উপাদানবিলাক কি কি ইয়াত আমাৰ 1 মাৰ্কছ, গতিকে 1+1 2 হৈ যাব। 6 নম্বৰ প্ৰশ্ন আমি আগবাঢ়িছোঁ, কিছুমান পদাৰ্থ জীৱ নিম্নীকৰণ আৰু কিছুমান জীৱ অনিম্নীকৰণ কিয় হয়? গতিকে আমাক ইয়াতে সেই কি কাৰণে হয় সেই কাৰণটো লিখিলে আমি ইয়াতে 2 নম্বৰ আমি পাম। আকৌ কৈছোঁ, কিছুমান পদাৰ্থ জীৱ নিম্নীকৰণ আৰু কিছুমান জীৱ অনিম্নীকৰণ কিয় হয় সেইখিনি আমি 2টা কাৰণ লিখিলে আমি ইয়াতে সম্পূৰ্ণ নম্বৰ আমি লাভ কৰিম। পৰৱৰ্তী প্ৰশ্ন আগবাঢ়িছোঁ, কৃষিত প্ৰয়োগ কৰা কীটনাশক দ্ৰৱবোৰে কেনেকৈ আমাক প্ৰভাৱিত কৰে ব্যাখ্যা কৰা। ইয়াতে বেছি আমি লিখিব নালাগে, 2টা বা 3টা কাৰণ আমি লিখিলে হৈ যাব। আমি যি কৃষি ক্ষেত্ৰত যিবিলাক কীটনাশক ব্যৱহাৰ কৰা হয় সেইবিলাকে আমাৰ দেহত বা আমাৰ স্বাস্থ্যত বা আমাৰ চৌপাশত কিদৰে প্ৰভাৱিত কৰে তাৰ যিকোনো দুটা ফলাফল লিখিলে আমি ইয়াতে সম্পূৰ্ণ নম্বৰ পাম। আমি মনত ৰাখিব লাগিব আমাক কিয়ে দিছে, কীটনাশক দ্ৰৱৰ কথাই ইয়াতে বিশেষকৈ জোৰ দিয়া হৈছে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ, জৈৱ নিম্নীকৰণ পদাৰ্থই পৰিৱেশত পেলাব পৰা যিকোনো 2টা সম্ভাৱনাৰ বিষয়ে আমি অলপ আগতে পঢ়িছোঁ, জৈৱ অনিম্নীকৰণ আৰু ইয়াতে আছে জৈৱ নিম্নীকৰণ, এইটো হৈছে বায়'ডিগ্ৰেডেবল, আগৰটো আছিল বায়' নন বায়'ডিগ্ৰেডেবল। ইয়াতো মানে সুধিছে 2টা সম্ভাৱনাৰ বিষয়ে, জৈৱ নিম্নীকৰণ পদাৰ্থই পৰিৱেশত পেলাব পৰা যিকোনো 2টা সম্ভাৱনাৰ বিষয়ে আমাক লিখিব দিছে, ইয়াত আমাৰ 2 নম্বৰ, যিহেতু আমাক 2টা সম্ভাৱনাৰ বিষয়ে লিখিব দিছে গতিকে 2 নম্বৰ। আৰু এই পাঠটোত আমি ইতিমধ্যে গমেই পাইছোঁ আমাক 2টাহে প্ৰশ্ন থাকিব 2-2 নম্বৰৰ, গতিকে এই প্ৰশ্নকেইটাই 15 নম্বৰ যি পাঠ আছে আমাৰ পৰিৱেশ এই পাঠৰ লগত জড়িত আটাইতকৈ দৰকাৰী প্ৰশ্ন। তোমালোকে এইখিনি বিতংকৈ জানিলে এই পাঠটিৰ পৰা আমাক যি 4 নম্বৰ থাকিব
তোমালোকে সেইখিনি নম্বৰ লাভ কৰিবলৈ সক্ষম হ'বা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাৰ বাবে তোমালোক আটাইলৈ অশেষ ধন্যবাদ।